Everyone, how are you? So আমি নিউটনছ laws of motion পঢ়ি আছিলো কন্টিনিউ কৰো লাস্ট ক্লাছত আমি কেইটামান ফোর্সৰ বিষয়ে শিকিলো তাৰ পিছত নিউটনছ ল এটা ডিসকাস কৰিলো আৰু আজি কি কৰিম নিউমেৰিকেলছ কেনেকৈ কৰে দা মোস্ট ইম্পৰ্টেন্ট পাৰ্ট সো কি হ'ব নিউমেৰিকেলছ এই চেপ্টাৰত নিউটনছ laws ইউজ কৰি আমি নিউমেৰিকেলছ কৰাৰ কাৰণে মই কি কৰিম কেইটামান স্টেপ দিম এই স্টেপ গিলা তোমালোকে নোট কৰি ল'বা ভালকৈ মন কৰিবা মনত ৰাখিবা স্টেপ কিটা যদি আমি স্ট্ৰিক্টলি ফলো কৰোঁ তেতিয়াহ'লে ভুল হোৱাৰ চান্স আৰু নাথাকে আৰু কেনেকৈ নিউমেৰিকেলছবিলাক কৰিব লাগে বস্তুবিলাক স্টেপবিলাক ক্লিয়াৰলি লিখা থাকিব চ' ষ্টেপছ টু বি ফ'ল'ড steps to be followed in solving numericals using Newton's laws. Ito mo likhilo aro. Okay. Number 1. First step ahibo decide the system. মই one by one explain কৰিম example ললে explain কৰিম প্ৰথমে আমি step এটা লিখি দিছো decide the system. Number 2, identify all the forces acting on the system. Identify all the forces acting on the system. Number 3, draw a free body diagram. And I simply FBD will come. FBD, free body diagram. Number 3. Number 4. Choose axis. X-axis, Y-axis কোনফালে লম এটা আমি চুজ কৰিব লাগিব Number 5, write equations. Key equations? Ekita equation ami likhibo lagibo. Summation of fx is equal to m into ax. Summation of fy is equal to m into ay, etc. A equation kita ami likhibo lage. F is equal to m a equation likhibo lage. মই অলরেডি দিছিলো ইকুয়েশন কিটা এনেকুৱা 6 নম্বৰ solve for the desired quantity এইটা হল স্টেপ স্টেপ গিটা তোমালোকে নোট কৰি লবা তাৰ পিছত আমি এটা এক্সাম্পল লৈ পেলাই এটা আমি কেইবাটা এক্সাম্পল লম লৈ পেলাই আমি স্টেপ গিটা ফলো কৰি কেনেকৈ সলভ কৰি আমি চাম ওকে মই মুছি দিম board more space বৰ বেছি নাই এটাকে মই মুছি লব লাগিব অলৰাইট এবাৰ এটা এক্সাম্পল লওঁ এটা সৰু এক্সাম্পল লওঁ আমি প্ৰথমে এইটোকে লওঁ সাপোজ এনেকুৱা কি আমাৰ এডাল ষ্ট্ৰিঙত এটা বডি হ্যাং কৰি থৈছে ওলমাই থৈছে বডিটোৰ মাছ m বুলি কৈছে ষ্ট্ৰিং এডালৰ বডি এটা আমি এনেকৈ ওলমাই থৈছো ইকুইলিব্ৰিয়ামত আছে ওকে সো এই সিস্টেমটোত আমি কোৱেশ্চনটো এনেকুৱা যে ফাইন্ড t এই কোৱেশ্চনটো এনেকুৱা কোৱেশ্চন হিচাপে লৈছো আৰু ফাইন্ড টেনশন t ইন দ্য string এৰ টেনশনটো ওলাব লাগে ফাইন্ড t টেনশন t ইন দ্য string অলৰাইট সো আমাৰ স্টেপ কিটা আমি ফলো কৰো স্টেপ কিটা যেটা আমি ফলো কৰিম প্ৰথম স্টেপ কি যে ডিসাইড দ্য সিস্টেম মানে কি যে আমি জিটো বডি মোশনটো আমি মানে কি ডিসকাস কৰিবলৈ ওলাইছো বা ডেসক্ৰাইব কৰিম জিটো বডিৰ মোশন সেই বডিটোকে আমি সিস্টেম বুলি কম জেনাৰেলি এটা বডি হলে আমি বডি বুলিয়ে কম সিস্টেম বুলি নকওঁ কিন্তু কেতিয়াবা কি হয় আমি মোর দেন ওয়ান বডি দুই তিনিটা বডি একেলগে
মোশনটো ডেসক্ৰাইব কৰিব লগা হয় সুবিধা হয় তেতিয়া কৰিলে তেতিয়া আমি সেই সিস্টেম বুলি ক'বলৈ বাধ্য কাৰণ এটা বডি হৈ নাথাকে গতিকে আমি সিস্টেম বুলিয়ে ক'ম সো যিটো বডি বা যিকেইটা বডিৰ মোশনটো আমি ডিসকাস কৰিবলৈ ওলাইছো সেইটো আমি সিস্টেম বুলি ক'ম সো সেই কোনটো বডিৰ মোশনটো আমি ডিসকাস কৰিম বা কোনকেইটা বডিৰ মোশনটো ডিসকাস কৰিম সেই সিস্টেমটো আমি প্ৰথমে ডিসাইড কৰি ল'ব লাগিব কোনটো এটা এই ক্ষেত্ৰত আমাৰ কি আছে আমাৰ বডি এটাই আছে এই মাস m2 গতিকে ইয়াত আমাৰ ডিসাইড কৰিব লগা বিশেষ একোই নাই গতিকে এইটোৱে আমাৰ সিস্টেম সো মই ইয়াত প্ৰথমে লিখিছো তোমালোকে লিখাৰ দৰকাৰ নাই যেতিয়া সলভ প্ৰবলেম বিলাক কৰোতে যেতিয়া অলপ এক্সপাৰ্ট হ'ম তেতিয়া আমাৰ কি হ'ব এই প্ৰথম 2-3টা মান স্টেপ আমি ফলো নকৰিলেও চলিব ডাইৰেক্টলি কৰিব পৰা যাব এতিয়া প্ৰথম অৱস্থাত আমি ফলো কৰিম সাপোজ আমাৰ সিস্টেম কোনটো আমাৰ সিস্টেম হল মাস m বডি অফ মাস m এটো হল আমাৰ সিস্টেম সিস্টেমটো পোৱাৰ পিছত আমি কি কৰিব লাগিব যে আইডেন্টিফাই নেক্সট স্টেপ আইডেন্টিফাই অল দ্য ফোর্সেস অ্যাক্টিং অন দ্য সিস্টেম এটা যেটো সিস্টেম আমি ডিসাইড কৰিলো হেকাৰে সিস্টেমটো আমি ডিসাইড কৰি ল'ব লাগে যে সেই সিস্টেমটোৰ ওপৰত মানে পাৰ্টিকুলাৰ সেই বডিটোৰ ওপৰত যিকিটা ফোর্সে অ্যাক্ট কৰি আছে গোটেইকিটা ফোর্স আমি আইডেন্টিফাই কৰিব পাৰিব লাগিব সো প্ৰথম অৱস্থাত আমি কি কৰিম ফোর্সেস আমি প্ৰথম অৱস্থাত সেই ফোর্স কিটা লিখিম এটা আটাকে এক নম্বৰ কি ফোর্স আছে এই বডিটোৰ যেটো মাস আছে গতিকে তাৰ ওপৰত গ্ৰেভিটেশনাল ফোর্স আছে মানে তাৰ ওয়েট আছে কোনটো ডাইৰেকশনত আছে তল ভাৰ্টিক্যালি ডাউনৱাৰ্ড সো আমি লিখিম weight কিমান হ'ব mg ডাইৰেকশন কোনটো ভাৰ্টিক্যালি ডাউনৱাৰ্ড আমি এনেকৈ লিখি লওঁ প্ৰথমে weight mg ভাৰ্টিক্যালি ডাউনৱাৰ্ড অলৰাইট নম্বৰ 2 আৰু কি ফোর্স আছে আমি অলৰেডি জানো যে স্ট্ৰিং ডালত যদি ওলমাই থওঁ তাৰ টেনশন আহে সো বডিটোৰ ওপৰত আৰু কি ফোর্স আছে স্ট্ৰিং ডালে বডিটোৰ ওপৰত আমি আছে এটো ডাইৰেকশন হয়নে সো হেতু আমি টেনশন বুলি কওঁ সো আমি লিখিলো টেনশন কোনটো ডাইৰেকশনত থাকিব টেনশন t কোনটো ডাইৰেকশনত থাকিব ভাৰ্টিক্যালি আপৱাৰ্ড ওকে এটা এই কেছটো আমাৰ পাৰ্টিকুলাৰ এই কেছটো আমাৰ আৰু ফোর্স নাই আৰু আছে নেকি বডিটোৰ ওপৰত ফোর্স আৰু ফোর্স নাই অনলি দুটা ফোর্সে আমি পালো সো এনেকৈ আমি ফোর্স বিলাক লিস্ট কৰি ললো উইচ ডাইৰেকশন ফোর্সৰ ম্যাগনিটিউড আৰু ডাইৰেকশন দুইটা আমি ইয়াত লিখি ললো 3 নম্বৰ স্টেপটোত আমাক কৈছে কি যে ড্ৰ এ ফ্ৰী বডি ডায়াগ্ৰাম এটো খুব মোস্ট ইম্পৰ্টেন্ট হয় আমি যেতিয়া প্ৰবলেম কৰিবলৈ শিকিম তেতিয়া কি হ'ব আমাৰ যদি কৰিব পৰা হম তেতিয়া আমি এই প্ৰথম দুটা স্টেপ মুখতে কৰিম আমি ফোর্স কিটা কি আছে আমি ইয়াত দেখিয়ে থাকিম গতিকে সিস্টেমটো মই মনতে ভাবি লম গতিকে এইগিটা আমি লিখাৰ প্ৰয়োজন নহয় থাৰ্ড স্টেপৰ পৰা আমি আৰম্ভ কৰিম এতিয়া আমি লিখি লৈছো প্ৰথম কাৰণে সো ফ্ৰী বডি ডায়াগ্ৰামটো কি ফ্ৰী বডি ডায়াগ্ৰামটো এনেকুৱা যে যেটো আমাৰ সিস্টেম এই সিস্টেমটো আমি হয় এটা ডট এনেকে ডাঙৰকে এটা ডট নহয় সৰি মই তলত লিখিম ডাঙৰকে এটা ডট নহয় এটা সাৰ্কেল নহয় এটা স্কয়াৰ নহলে এনেকুৱা এটা ৰেক্টেংগল দি আমি ৰিপ্ৰেজেন্ট কৰিম মনত ৰাখিবা এটো এটা ৰিপ্ৰেজেন্টেটিভ ডায়াগ্ৰাম হয় বডিটোৰ শেপ যেনেকৈ নহক আমি ইয়াৰে যিকোনো এটা সিম্বল দি ৰিপ্ৰেজেন্ট কৰিম অলৰাইট আৰু ৰিপ্ৰেজেন্ট কৰাৰ পিছত সেই বডিটোৰ ওপৰত যিমান কিটা ফোর্স আছে সেই ফোর্স কিটাৰ ভেক্টৰ কিটা আমি ড্ৰ কৰিম উইথ প্ৰপাৰ ম্যাগনিটিউড এণ্ড ডাইৰেকশন যেনেকৈ ইয়াক কি হ'ব আমি কি কৰিম আমি এইটোকে ললো আমি এনেকুৱা ৰেক্টেংগল এটা দি বডিটো বা সিস্টেমটো ৰিপ্ৰেজেন্ট কৰিম ওকে কেৱল যদি ৰেক্টেংগলটো আমি লওঁ এইটো হ'ল আমাৰ সিস্টেমটো বডিটোৰ শেপ যেনেকৈ নহক মই কৈছো যে এটা ৰিপ্ৰেজেন্টেটিভ ডায়াগ্ৰাম ওকে এতিয়া ইয়াৰ ওপৰত ফোর্স কি যে weight mg টেনশন t weight mg আছে ভাৰ্টিক্যালি ডাউনৱাৰ্ড সো এইটো হ'ব mg তললৈ আছে ভাৰ্টিক্যালি ডাউনৱাৰ্ড ভেক্টৰটো ফোর্স ভেক্টৰটো আমি ড্ৰ কৰিছো অলৰাইট নেক্সট আছে টেনশন t ভাৰ্টিক্যালি আপৱাৰ্ড টেনশন t আছে আমাৰ ভাৰ্টিক্যালি আপৱাৰ্ড এনেকুৱাকে টেনশন t আৰু এটা ফোর্স নাই সো এইটো হল আমাৰ ফ্ৰী বডি ডায়াগ্ৰাম দিস ইজ কল্ড ফ্ৰী বডি ডায়াগ্ৰাম যে যিকোনো এটা সিম্বলৰ দ্বাৰা ৰিপ্ৰেজেন্ট কৰিলো সিস্টেমটো তাৰ পিছত ফোর্স বিলাক দিলো কেতিয়াবা এনেকুৱা হয় ফোর্স বিলাক এফালেও ফোর্স থাকিব পাৰে এফালেও ফোর্স থাকিব তেতিয়া আমি এনেকুৱা ভেক্টৰ ড্ৰ কৰিব লগা হ'ব পাৰে বা এফালে থাকিব পাৰে যেনেকৈ নাথাকক বা এনেকেও থাকিব পাৰে তেতিয়া আমি দিম সো সেইবিলাক আমাৰ 2 ডাইমেনশনাল প্ৰবলেম হ'ব এটা এইটো 1 ডাইমেনশনাল প্ৰবলেম কেনেকৈ মই কৈ আছো 3 নম্বৰ স্টেপ গ'ল 4 নম্বৰ স্টেপত কি কৈছে যে চুজ এক্সেস আমি কি কৰিব লাগিব এক্স এক্সিস ওয়াই এক্সিস আমি কোন ফালে লম চুজ কৰিব লাগিব এক্স ওয়াই জেড যদি 3 ডাইমেনশনাল প্ৰবলেম হয় 3টা এক্সিস লাগিব যদি 2 ডাইমেনশনাল প্ৰবলেম হয় 2টা এক্সিস লাগিব যদি 1 ডাইমেনশনাল হয় এটা এক্সিস লাগিব এতিয়া আমি দেখি আছো যে আমাৰ দুইটা ফোর্স একেটা লাইনতে আছে এটা স্ট্ৰেইট লাইনতে পৰি আছে হয়নি গতিকে এইটো 1 ডাইমেনশনাল প্ৰবলেম আৰু 1 ডাইমেনশনাল প্ৰবলেম হলে আমি অনলি এটা এক্সিস চুজ কৰিব লাগিব সেইটো হল এক্স এক্সিস আমি জেনাৰেলি এটা এক্সিস চুজ কৰিবলৈ আমি এক্স এক্সিসে লম অলৰাইট এতিয়া কথা হল
পজিটিভ এক্স এক্সিছ কোনফালে ল'ম নেগেটিভ এক্স এক্সিছ কোনফালে ল'ম সো হেতুৰ কাৰণে মই এটা তোমালোকক হিন্ট দি দিছো যে পজিটিভ এক্স তোমালোকে যেটা তোমালোকে স্টেপ গিটা লিখিছিলা তাত যেটা চুজ এক্সেস স্টেপটো আছে তাতে লিখি ৰাখিব পাৰিবা যে পজিটিভ এক্স এক্সিছ should be taken positive x axis should be taken along the direction of acceleration যে বডিটোৰ যেটো অ্যাক্সেলাৰেশনৰ ডাইৰেকশন হ'ব কেতিয়াবা এনেকুৱা হয় যে অ্যাক্সেলাৰেশনৰ ডাইৰেকশন কোনটো হ'ব আমি জানোই দেখি থাকো ধৰিব পাৰো কেতিয়াবা আমি কি হয় অ্যাক্সেলাৰেশনৰ ডাইৰেকশন গম নাপালে আমি এটা পাৰ্টিকুলাৰ ডাইৰেকশন ধৰি লৈ পেলাই যদি আমি অ্যাক্সেলাৰেশন ক্যালকুলেট কৰাৰ সময়ত যদি পজিটিভ হ'লে আমাৰ ধৰা ডাইৰেকশনটো কাৰেক্ট যদি নেগেটিভ হ'লে তাৰ অপোজিট ডাইৰেকশন গতিকে এটো ইমান ম্যাটাৰ নকৰে আৰু মোস্ট অফ দ্য কেছত আমি অ্যাক্সেলাৰেশন কোনফালে হ'ব গমেই পাওঁ বডিটো কোনফালে মুভ কৰিব সেইফালে অ্যাক্সেলাৰেশন থাকিব গতিকে সেই যেটো ডাইৰেকশন অফ অ্যাক্সেলাৰেশনৰ ডাইৰেকশনত আমি সদায় পজিটিভ এক্স এক্সিছ কনসিডাৰ কৰিম কি ওৱান ডাইমেনশনাল প্ৰবলেম হওক টু ডাইমেনশনাল প্ৰবলেম হওক বা থ্ৰী ডাইমেনশনাল হওক আমি সদায় অ্যাক্সেলাৰেশনৰ ডাইৰেকশনত বডিটোৰ এক্স এক্সিছ কনসিডাৰ কৰিম অলৰাইট সো এটো মন কৰিবা এটো সদায় আমাক লাগিব এতিয়া কথাটো হল আমাৰ এই কেছটোত বডিটোৰ ইকুইলিব্ৰিয়ামত আছে বডিটো ৰেষ্টত আছে বডিটো মুভ কৰা নাই এক্সেলাৰেশন নাই সো ইয়াত কি কৰিম ইয়াত আমি ফ্ৰী we are free to choose positive x axis either along this direction or this direction আমি আপওয়ার্ড লো করো ডাউনওয়ার্ড লো করো তার মানে আমাৰ যেটো স্ট্রেট লাইনত ফোর্স গিটা আছে হেতুই আমি x axis কনসিডার কৰিলো তে পজিটিভ কোনফালে লম নেগেটিভ কোনফালে লম সো আমি ইন জেনারেল কি করো পজিটিভ ওপৰলে লম সো ওপৰলৈকে লৈলো সো এই ফালে সাপোজ আমি পজিটিভ x axis চুজ কৰিলো সো এইখিনি কথা ভালকে মন কৰিবা এই free body diagram draw কৰাৰ লগে লগে প্ৰবলেমটো মই কওঁ যে আধা কাৰেক্টলি ড্ৰ কৰিব পাৰিলে উইথ অল দ্য ফোর্সেস কাৰেক্টলি ড্ৰ কৰিব পাৰিলে প্ৰবলেমটো আধা সলভ কৰা হৈ যায় তাৰ পিছত আহিলে প্ৰপাৰলি এক্সিছটো চুজ কৰিব পাৰিব লাগিব এক্সিছটো আমি অ্যাক্সেলাৰেশনৰ ডাইৰেকশনত পজিটিভ এক্সিছ এই কাৰণে লওঁ যে অ্যাক্সেলাৰেশনটো আমি পজিটিভ কনসিডাৰ কৰো অলৰাইট যদি হেতু ভুল কৰা হয় অ্যাক্সেলাৰেশনটো নেগেটিভ আহিব কেতিয়াবা নেগেটিভ আহিলে আমি খেলিমেলি লাগিব পাৰে আমাৰ কনফিউজ হ'ব পাৰে কিয় নেগেটিভ আহিল কিন্তু এই ইয়াত ভুল কৰিলে কিন্তু নেগেটিভ আহি যাব পাৰে কেতিয়াবা অলৰাইট সো আমি ওপৰলৈ পজিটিভ এক্স এক্সিছ চুজ কৰাৰ পিছত আমি কি কৰিব লাগিব right equations key equations লিখিব লাগে মই অলৰেডি কৈছিলো key equations লিখিব লাগে ওকে এতিয়া মই এখানে মুছে দিম key equation লিখিব লাগে যে আমাৰ f = ma যেটা ইকুয়েশন আমাৰ ইকুয়েশন আছে এনেকুৱা next step to right equation summation of fx is equal to m into ax এনেকুৱা আছে এতিয়া তাৰ পিছত summation of fy fz এইগিটা আহিব সেইগিটা ইকুয়েশন আমাক নালাগে কাৰণ এটো ওয়ান ডাইমেনশনাল প্ৰবলেম অনলি এটা এক্সিসে আমাৰ আছে গোটেইগিটা ফোর্স এটা এক্সিসতে আছে গতিকে অনলি আমাক এটা এক্সিসে লাগিব মানে এটা ইকুয়েশনে লাগিব এতিয়া summation of fx তাৰ মানে কি x ডাইৰেকশনত থকা গোটেই ফোর্স বিলাকৰ সামটো এতিয়া এই যে পজিটিভ x এক্সিস কোনবা এফালে আমি চুজ কৰিলো এক্সিস চয়েসৰ ওপৰত ম্যাটাৰ কৰে বস্তুটো কাৰণটো কি যে যেটো ফোর্স পজিটিভ x এক্সিসৰ ফালে আছে হেতু ফোর্স পজিটিভ হ'ব এই সামটো যদি আমি সাম কৰিম x এক্সিসত থকা গোটেই ফোর্স বিলাক আমি সাম কৰিব লাগিব আৰু যেটো ফোর্স নেগেটিভ x ৰ ফালে আছে তাৰ অপোজিট ডাইৰেকশন আছে হেতু ফোর্স আমাৰ নেগেটিভ আহিব সো আমি কি লিখিব আমি ইয়াত দেখিছো যে টেনশনটো পজিটিভ x এক্সিসৰ ফালে আছে গতিকে টেনশন t টু পজিটিভ প্লাস আমি সাম কৰিব লাগিব গোটেই ফোর্স বিলাক mg to আছে নেগেটিভ x ৰ ফলে মানে t ৰ অপোজিটত আছে গতিকে নেগেটিভ x ৰ ফলে আছে নেগেটিভ x ত থাকিলে mg to আমি নেগেটিভ লব লাগিব সো t plus minus mg এতিয়া এই প্লাস মাইনাস এইবিলাক কৰি নাথাকি আমি ডাইৰেক্টলি t minus mg কৰিলো t to পজিটিভ হ'ব mg to নেগেটিভ হ'ব ওকে এটো হল আমাৰ গোটেই ফোর্স বিলাকৰ সামটো summation of fx to মানে f = কি লিখিম m into ax এটা x এক্সিস যেহেতু আমাৰ এটাই গতিকে x y z সিম্বল দি নাথাকি সিম্পলি a বুলি কলো ওকে এটা a টু কি ভ্যালু কিমান a এটো ৰেষ্টত আছে ইকুইলিব্ৰিয়াম আছে এই ক্ষেত্ৰত আমাৰ a টু 0 অ্যাক্সেলাৰেশন টু 0 আমাৰ ওকে পার্টিকুলার এই প্রবলেম বুঝাই কিছুমান প্রবলেম অ্যাক্সেলারেশন থাকিব এটা আমি উলিয়াব লাগিব সো ইয়াৰ পৰা আমি পাও টেনশন t is equal to mg সো টেনশন আমাৰ ওলাই গল সো এনেকুৱা সো আমি ইকুয়েশন লিখাৰ পিছত আমাক সলভ কৰিব গৈছে নেক্সট স্টেপ হেতু সলভ যে t টু লাগে আমাক t কাৰণে আমি সলভ কৰি কি পালো mg সো এটো হল নেক্সট এটা লম এনেকুৱাকে এইটো প্ৰবলেমে লম ইটো প্ৰবলেমে লম আমি কি কৰিম ইয়াতে আমি আৰু এটা বডি এনেকে ওলমাই দিম আৰু এটা বডি আমি এনেকে ওলমাই দিম এটো m1 কলো এটো m2 কলো ওকে
এতিয়া আমাক এই টেনশন ইয়াত টেনশন আৰু ইয়াত টেনশন ওলাব দিছে আমি অলৰেডি জানো যে মাজত এটো পোৰছন আৰু এটো পোৰছন স্ট্ৰিং ডালৰ দুটা পোৰছনৰ মাজত যেহেতু মাছ আছে গতিকে টেনশন ইয়াত আৰু ইয়াত বেলেগ বেলেগ হ'ব আমি দুইটা টেনশন ওলাব লাগে সেইটো হল আমাৰ কোৱেশ্চন ওকে কোৱেশ্চনটো মই লিখি নাথাকো আৰু এটো পাৰ্টিকুলাৰ বুজাইহে আছে বস্তুবিলাক সো আমি কি কৰিম এই ক্ষেত্ৰত এইবাৰ মই কি কৰিম প্ৰথম দুটা স্টেপ মই মুখতে কম লিখি না যাও প্ৰথমে আমি কি কৰিম এই যেটো বডি এইটো সিস্টেম কনসিডাৰ কৰিম প্ৰথমে সিঙ্গল কে আমি সিস্টেম কনসিডাৰ কৰিব পৰা একেলগেও কনসিডাৰ কৰিব দুইটা দেখাই দিম প্ৰথমে এই বডিটো সিস্টেমটো আমাৰ কি হ'ব সিস্টেম হ'ব আমাৰ m2 বডিটো যদি আমি সিস্টেম কনসিডাৰ কৰো তেতিয়া হলে তাৰ ওপৰত তাৰ কাৰণে ডাইৰেক্টলি মই ফ্ৰী বডি ডায়াগ্ৰামটো ড্ৰ কৰিম দেই m2 ৰ কাৰণে ফ্ৰী বডি ডায়াগ্ৰামটো কেনেকুৱা হ'ব এইটো যদি আমাৰ বডিটো হয় তললৈ কি ফোর্স আছে m2 ৰ ওপৰত weight আছে m2g ফোর্স কিটা মই লিস্ট কৰা নাই আৰু ডাইৰেক্টলি লিখিছো ওপৰলৈ কি হ'ব এটো টেনশন আমি টেনশন ইয়াত t1 কলো ইয়াত t2 কলো ওকে টেনশন যেটো বেলেগ বেলেগ হ'ব গতিকে ওপৰলৈ আছে কি ভাৰ্টিক্যালি আপওয়ার্ড টেনশন t2 বুজি পাইছনে বস্তুবিলাক m2 ৰ ওপৰত তাৰ weight আছে তললৈ আৰু এডাল ষ্ট্ৰিং এটা টেনশন দিছে ওপৰলৈ গতিকে t2 এই টেনশনটো আমি t2 কৈছো এডাল ষ্ট্ৰিংৰ টেনশনটো গতিকে t2 এটো হ'ল এতিয়া তাৰ পিছত আহিলে আমাৰ এক্সিস ইউজ কৰিব লাগে এটো ফ্ৰী বডি ডায়াগ্ৰাম হৈ গল এক্সিস ইউজ কৰিব লাগে যেহেতু ৰেষ্টত আছে আমি ফ্ৰী ওপৰলৈ কনসিডাৰ তললৈ পজিটিভ এক্স লব পাৰো আমি ওপৰলৈ লওঁ এইফালে পজিটিভ এক্স কনসিডাৰ কৰিলো এতিয়া পজিটিভ এক্স কনসিডাৰ কৰাৰ পিছত আমি ইকুৱেচন লিখিব লাগে ইকুৱেচন কি লিখিম যে t2 summation of fx is equal to m into ax summation of fx ৰ দুটা ফোর্স আছে দুটা ফোর্স কি আহিব t minus m2g এটো summation of fx নহলে t2 to positive m2g to negative এটো নিচিনা আগৰ যদি কৰিলো is equal to mass into acceleration 0 acceleration ইয়াতো নাই সো ইয়াৰ পৰা আমি পালো t2 is equal to m2g এটো সিম্পল তাৰ পিছত যদি আমি m1 to এভাৰ সিস্টেম কনসিডাৰ কৰো তেতিয়া কি হ'ব m1 to সিস্টেম কনসিডাৰ কৰিলে কি হ'ব এবাৰ আহিব আমাৰ সিস্টেম m1 এইখিনিটা অকমান সাৱধান হোৱা m1 ৰ কাৰণে যদি আমি ফ্ৰী বডি ডায়াগ্ৰামটো ড্ৰ কৰো চাও ফোর্স কি আছে m1g তললৈ আছে টেনশন t1 ওপৰলৈ আছে m1 ৰ ওপৰত মাস থাকিলে তাৰ weight থাকিবই গতিকে m1g ভাৰ্টিক্যালি ডাউনৱাৰ্ড থাকিবই আৰু এইটো টেনশন t1 থাকিবই প্লাস এটো পাহৰি যোৱা যায় এটো পাহৰিলে নহব প্লাস এই স্ট্ৰিংডালেও ইয়াক টানি আছে নহয় তললৈ গতিকে টেনশন t2 আছে তললৈ এতিয়া যদিও ফোর্স চিন্তা আছে এইটো আমাৰ ওয়ান ডাইমেনশনাল প্ৰবলেমে হয় এটা এক্সিসতে গুটেই ফোর্স বিলাক আছে সো আগৰ দৰে আমি ওপৰলৈ পজিটিভ এক্স কনসিডাৰ কৰিলো গতিকে আমাৰ কি হ'ব এবাৰ ইকুৱেচন যে t1 টু পজিটিভ হ'ব বাকি দুইটা নেগেটিভ হ'ব নেগেটিভ এক্স আছে t1 minus t2 minus mg is equal to আকৌ acceleration 0 mass into acceleration লিখিব লাগে acceleration 0 ডাইৰেক্টলি 0 পুট কৰিছো সো ইয়াৰ পৰা আমি পাম t1 is equal to t2 plus m1g t2 ভ্যালু আমি উলিয়াই ৰাখিছো m2g গতিকে g টো যদি আমি কমন লওঁ কি আহিব m1 plus m2 into g সো t1 ৰ ভ্যালু আমি পাই গলো ওকে মই যদিও সিস্টেম m1 লিখিলো ইকুৱেচনটো মই ইয়াতে লিখি দিলো দেই পাহৰি গলো বাৰু সো এটো এনেকৈ কৰিলো আমি এই t2 টো উলিওৱাৰ পিছত আমি কি কৰিব পাৰো হেতু মই দেখাই দিছো এইটো বেলেগে m1 to consider নকৰি আমি যদি দুইটা বডি একেলগে এটা সিস্টেম কনসিডাৰ কৰো তেতিয়া কি হ'ব দুইটা বডি একেলগে এটা সিস্টেম কৰিলে আমাৰ কেনেকুৱা হৈ যাব ভালকে মন কৰিবা আমাৰ বডি এটাই হৈ গল তেন্তে এই স্ট্ৰিং এডাল স্ট্ৰিং মই ড্ৰ কৰিছো ইয়াত টেনশনটো t1 আৰু এই যেহেতু এই গুটেইটো এটা সিস্টেম গতিকে এই স্ট্ৰিংটোৰ কথা আমি ধৰ কানেক্টেড দুটা বডি কানেক্ট হৈ আছে কিন্তু মাস কিমান হ'ব তেন্তে মাস হ'ব m1 plus m2 দুটা বডি একেলগে কনসিডাৰ কৰিছো সো এই বডিটোৰ মাস হ'ব m1 plus m2 ইয়াৰ কাৰণে যদি আমি ফ্ৰী বডি ডায়াগ্ৰাম ড্ৰ কৰো কেনেকুৱা হ'ব ইয়াৰ কাৰণে ফ্ৰী বডি ডায়াগ্ৰামটো এইটো যদি মোৰ বডিটো হয় তললৈ আহিব তাৰ weight কিমান m1 plus m2 into g mg weight is always mg m2 খালি m1 plus m2 ওপৰলৈ আহিব টেনশন t আৰু তো ফোর্স নাই t1 আৰু তো ফোর্স নাই এটোই আগৰ দৰে আমি পজিটিভ x axis ওপৰলৈ কনসিডাৰ কৰিলো গতিকে ইকুৱেচন কি আহিব t1 minus
m1 plus m2g is equal to 0 আকৌ acceleration 0 so ইয়াৰ পৰা আমি ডাইৰেক্ট পাম t1 so এইটো মেথড বেছি ইজি খালি হেইটো অলপ এক্সপার্ট হলে কৰিব পাৰিব একেলগে দুটা কনসিডাৰ কৰিলে এটো হৈ যায় আমি আৰু দেখিম এনেকুৱা প্ৰবলেম so এইটো হল এটা প্ৰবলেম যত acceleration to 0 হয় now acceleration থকা এটা আমি কনসিডাৰ কৰো পুলি থকা এটা আমি কনসিডাৰ কৰো okay না আজিলে থাক নেক্সট ক্লাছত কৰিম